নমস্কাৰ বন্ধুসকল, আজি মই এটা ডিআই ওলাইছোঁ, যিটো হ'ল টুকুৰা চৰাই আৰু মাতক টকা চৰাই, যিকোনো প্ৰজাতি চৰাই এতিয়া দেখা পোৱা নাযায়, নাইকিয়া হৈ গ'ল, বহুত চৰাই নাইকিয়া হৈ গ'ল। আগতে নাৰিকল গছ আৰু তামোল গছত ওলমি থকা দেখা যায়, গাঁও অঞ্চলত কিন্তু এতিয়াও তেনেদৰে এই টুকুৰা চৰাই বা আছে, নথকা নহয়, কিন্তু খুব কমকীয়া হৈ গৈছে বহুতখিনি। মই নিম গছতে ওলমাই থৈ দিছোঁ এটা চৰাই বাঁহ, কিন্তু টুকুৰা চৰাই বাঁহ অঞ্চল সম্পূৰ্ণ হোৱা নাই, নিম গছতে ওলমাই থৈছোঁ। কেনেকুৱা লাগিছে চাওকচোন, দেখিবলৈ ভাল লাগে, বাঁহবিলাক ওলমি থাকে গছত। সেয়া আজি মই ডিআই হিচাপে মই এটা চৰাই বাঁহ সজালোঁ। মই নিজৰ ঘৰতে মই এনেদৰে গছ এজোপাত সজাই ৰাখিছোঁ। সজাটো মই কেনেদৰে বনালোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। কাজলি জপা দুসুকুৰ পতাত ধেমালি চলেৰে কৰে নুতি পচি নিচুকনি গি জুৰি যায়নত দুটি নয়ন মধুৰ দোকানতে আজি ফটো কেইখন মোবাইল ক্লিক হয় কেনেকুৱা লাগিছে, লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিব ভিডিঅ'টো কেনেকুৱা পালে, লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আজিলৈ বাই বাই।